লাগিব নহলে খরচ দিব লাগিব 200 টকা 200 টকা বাপ রে এমান দিব লাগিব অ লাগিব নহলে লগ না পাবো না হয় কি হাতি মু তই এই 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 তই মুর পড়া কে ভাল হইছো হেই হা হেই রই মই কথা এটা চিন্তা কৰি কৰি মুৰি গেছ মই কোনটো লং কোনটো নলং কোনটো লওঁ কোনটো নলওঁ আৰা এনেকুৱা লাগিছে যেন দৰা ঘৰৰ মানুহে আমাৰ ঘৰলৈ কইনা চাব আহিব আমি অভ্যৰ্থনা জনাব লাগিব আমাৰ ঘৰত বহু বছৰে বিয়া নহৈ পৰি থকা ছোৱালীজনীক বিয়া দিব লাগিব এনেকুৱা যেন লাগিছে বুজা ভাড়াঘৰৰ ৰঙেই সলনি হৈ যাব চাবচোন আপুনি আৰু নোৱাৰি দে মোৰ এইবোৰ বিষাই গৈছেগে কিমান যে কি কৰিছো দেখিছে লৰালে দেখিছে আপুনি হা নতুন কিবা এটা হওক বুলিয়ে এইবোৰ কৰি আছো মই আপোনাৰ গাততো কোনো কথাই নালাগে কোনো চিন্তাই নাই আপোনাৰ ভাড়া দিয়াৰ পৰা খালী গণি গণি পইচাকেইটা ল'ব জানে বাকী চব চিন্তা মোৰ মূৰৰ ওপৰত অহ মুন আৰু এটা কথা দেই আৰু একো কথা নাই দে মই নোৱাৰিছো আৰু উফৰাম আজি নহয় অ কালিলে কাইলৈ নদাই বেজ আহি বাছ ষ্টেণ্ডত নামি বহি আমাৰ ঘৰটো চিনি নাপায় নহয় তই গৈ লৈ আহিবগৈ লাগিব পাততে যদি কোনোবাই কিডনেপ কৰে কি হ'ব হ'ব পাৰে দেই উমা ব্ৰহ্মণী আণ্টিও বোলে তেখেতক লগ কৰিব ব্ৰহ্ম আংকেলক ঠিক কৰিবৰ কাৰণে অ ময়ো সেই দৰৱ পাৰি ল'ব লাগিব নহয় পাহৰিয়ে গৈছিলোঁ মই কিন্তু কৈ দিছোঁ দেই 200 টকা হয় দিব লাগিব নহ'লে টিকাত বেটৰ খুব খাব লাগিব তই ব্ৰহ্মণীৰ বিষয়ে এনে কৈছ ব্ৰহ্মণীৰ টিকাত কোপ ব্ৰহ্মণী ডাৰ্লিঙৰ এই কিবা বোলে নে ব্ৰহ্মণী আণ্টিৰ বিষয়ে তোৰ এনে ক'বলৈ বেয়া নালাগিল কিয় কৈছ তেনেকৈ কথা আৰে মোৰ ইয়াত কি ফৰফৰণি তুলিলে মইহে গম পাওঁ ওপৰতে কামবোৰ কৰিলেই নহ'ব নহয় এওঁৰ একেবাৰে ব্ৰহ্মণীলৈ দুখেই লাগি গ'ল কাইলৈ চাম মই কাইলৈ আহিবলৈ দিয়ক এনেকুৱা এপালি দৰৱ দিবলৈ কম লোকৰ মাইকী মানুহ দেখিলে যাতে ভূত দেখা দিয়ে এজনী ভূতে আতিছে আৰু লাগে ভূত অমুন চা তই ৰাতিপুৱা সোনকালে যাবি দেই 9 বজাৰ মানত পাই যাবহি বোলে মই কেনেকে চিনি পাম মই আগতে দেখা নাই নহয় তেওঁক নহয় নহয় তোক চিনি পাব নহয় তোক গাঁৱত এবাৰ দেখিছে নহয় হে প্ৰভু তোমাৰ কৃপাত আৰু কাইলৈ যাতে সাংঘাতিক পৰিৱৰ্তন হয় আৰু প্ৰভু আচ্ছা বাবা তই মোক এটা কথা কচোন এই বেজ বেজালি এইবিলাক তই বিশ্বাস কৰনে এই মাক এবাৰ সুধি চাওঁ ৰবা দেউতাই এনেকে সুধিছে কি কয় মাৰক আকৌ মাতি আনিব লাগে কিয় আমি পিতা পুত্ৰহে কথা পাতিছো মাৰক এইবিলাকলৈ টানিব নাপায় নহয় আচ্ছা দেউতা আমি লাগিলে বিশ্বাস নকৰোৱে কিবা এটা কৰিব খুজিছে হওকচোন ভাল হলেই হ'ল অৱশ্যে মই মোৰ কথা অলৰেডি ভাবি থৈছোৱে নামানিলে উপায় নাই এওঁৰ কথা যে নহ'লে এনেই হাহাকাৰ লগাই থাকিব আৰু যদি কেনেবাকৈ বেজৰ কথাত ভাল হ'ল নহয় বা তেওঁ আৰু হয়নে শুনিছে মোৰ কাৰণেই হ'ল এ যি হয় হ'ব মুঠতে ভাল হ'লেই হয় আৰু সময় নাই সময় নাই কালি ৰাতিপুৱা সোনকালে উঠিব লাগিব ইমান ৰাতিপুৱা উঠিবও নোৱাৰো নহয় আৰা অ গুঞ্জা তেত্তেৰি তই কথাটো বুজি নাপাকিয়া মোৰ পইচা নাই বুলি কৈছো মই তোক পইচা দিব নোৱাৰো ৱা কাইদ ইমান দিনে সুখে দুখে কটাইছো আপুনি মোক সেইকণ সহায় কৰিব নোৱাৰেনে অ কাইদেউ মই আপোনাৰ পৰা মাল খাবৰ কাৰণে পইচা বিচৰা নাই নহয় মই কাৰোবাক প্ৰেজেণ্ট দিবৰ কাৰণেহে বিচাৰিছো জানা আছে তই কাক কি প্ৰেজেণ্ট দিবি জানা আছে মই তোক পইচা দিব নোৱাৰো বুলি কৈছো নোৱাৰো ৱা কাইদেউ আপুনি মোৰ অন্তৰত বৰ দুখ দিছে পাই মই আপোনাক বৰ বেয়া পাইছো মা কচন তই নুবুজা কিয়া মই নাই বুলি কৈছো মোৰ নাই আৰু চা মই দৰমহাও পোৱা নাই আৰু মোৰ একেদিন এক্সট্ৰা পইচাও নাই তই কি মানুহ আই তই কথাটো বুজি নাপা কিয়া কোন আপোনাক কথা এটা সুধো এতিয়া যে আপুনি আহিলে কিবা আনছে নেকি তামাম জম্বু আজি ঐ তই যাচোন পানী আৰু গিলাচ লৈ গিলাচ আন আজি ৰাতি শেষ ৰাতি বুজিছে নাই হোৱা কাৰ মোৰ নে পুলিচ কাইদেউ এই পুলিচ কাইদেউৰ
তোর পুলিশ কাইদর শেষ রাতি হলে অটোমেটিকলি তোরও শেষ রাতি হব। মূর শেষ রাতি মানে কেউ দা যম দেবতাক আপনি লগ পাইছিল নাকি? না মুনলামত কোনোবাই সুপারি লৈছি। সুপারি লৈ কাইলে যমদেব আহি আছে। ও কেউ দা মা কসম কি কই খুলি নকই কয়া ইমান ভয় দেখিছি কিয়া এনে ধাতু দুর্বল মানুহ কালিলে কোন আহিব গম পোৱা নাই নহয়। ওয়া নেপাও নহয় কাইদ বিখ্যাত কুইখ্যাত সন্ত্রাস শিহরণকারী নদাই বেজ। নদাই বেজ তাও ডিবিরা মোক কিবা হয় নাকি? না পাকিস্তানী সন্ত্রাসবাদী বাপেরক চিনি পোৱা নাই ঠাইতে বান্ধি থৈ দিব লৰচৰ কৰিব নোৱাৰিব। ময়ো গম নাপাওঁ নহয় বৰাৰ ঘৰলৈ গৈহে ডিটেইলছটো গম পাইছোঁ। সিদ্ধাই আপোনালোকৰ ওচৰলৈ আহিছোঁ। আসলতে আপোনালোকক কেনেই মরণ দেখুৱাইছে ভাড়াঘরের পৰা খেদিবর কারণে নদাই বেজক লৈ আহিছে। কি ও গড়গাঁওর মিটিরর ভাও মুখেরে কয় থাক থাক ভরিরে হেঁচা মারে নাও ওয়া মুখ যে অমৃত পেট যে গল এনাই হরযন্ত্র মূর হিয়া ভাঙি গেছি আই খিলঞ্জীয় ভাৰাতীয়ার এই অবস্থা। এ ভগবান এয়া তোমার কি নিত্যই লীলা। ও গগনাকে খবর দিওনি? লাভ নাই আজিকালি বিষ নাইকিয়া হল। হৈ গল দিয়া দুঃখ নকৰিব মই সদায় কাষত থাকিম। হেৰি নহয় কলিতা দুখবোৰ পাতলাবলৈ লগত কিবা আছে নেকি? এই নদাই বেজটোৱে এতিয়া কি ৰূপ লৈ আহিব সেইটোও নাজানিলো নহয়। মাৰ পৰা চেহেৰাৰ আভাস এটা লৈ আহিব লাগিছিল। মোকো দেখিলে ধৰিবই নোৱাৰিব নহয়। ময়ো আগতেই গাঁৱলৈ যোৱা, তেতিয়া গাঁৱত মুখত এটা মোৰ ৰোমেণ্টিক ভাৱ আছিল। মোক বা তেওঁ চিনি পাবনে নাপায় বৰ ডাঙৰ কথা হ'ল দে। এইজন কোন? অহ আই এছ এলৰ প্লেয়াৰ চাগে, বাহিৰৰ খেলুৱৈ, সৰু সজাই চিনি নাপায় ইয়াত নামি দিছে। এই খেল পতা মানুহবোৰৰ কোনো প্ৰিপেৰেশ্যন নাই, অলপ প্লেয়াৰ গুৰুত্ব ল'ব লাগে ভালকে। ধেত বৰ বেয়া কথা হ'ব দেই। কি কৰা যায়? নাই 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 মই কিবা এটা কৰিব লাগিব। আৰে দেশখনৰ সন্মানৰ কথা আছেতো। হেল্ল' হেল্ল' ইউ একচুৱেলি ইউ বাহিৰৰ পৰা ন? দিছ ইজ নট সৰু সজাই, নট সৰু সজাই, দিছ ইজ বাছ ষ্টেণ্ড আছাম। তুমি জন আব্রাহাম? মই মুন জন আব্রাহামৰ বডিডাল দেখা নাই। চিনি পাইছো চিনি পাইছো, তুমি হলা কমলা সৌগাধাৰ কাকতিৰ একমাত্ৰ পুত্ৰ জন আব্রাহাম। ঠিকে আছে বলকচোন আগলে লগ আহক। বোলা মুঠ কথা প্ৰতিবাদ কৰিব লাগে। অ বৰা আপুনি তুলুঙা কৰি মোক সেৱা প্ৰতিপন্ন নকৰিব দেই। মই অন্তত এক অশ্লীল, দুই অসভ্য আৰু তিনি নম্বৰ অভদ্ৰ নহয়। হ'ব আমি এই কলা পতাকা দেখুৱাই তেখেতক ঘূৰাই পঠাম। হে ৰচোন ৰ ৰ ৰ নদাই বেজে কি কৰিলেও কি কৰা নাই। ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰ্বেদ নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ,
অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবাইছে সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কামাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল আহে আহে কিশোরর দম ভিভেলসো কিসমিস বেলেটেলো অটল অটো হকিন্স প্রেসার কুকার ডার্ক ফ্যান্টাসি চোকোফিলস মনোগেটস লিভার ক্যাপসুল অ্যান্ড টনি সিপি মশালা স্ন্যাপডিল নতুন ক্ষীর ডেরি হোয়াইটনার পলকতে মিহলি হয় রূপা সফট লাইন ফলিনি নেরোলেক সুরক্ষা চকি অর্নাথি ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G মাই এয়ারটেল অ্যাপ হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার টিভিএস আপাচি আরটিআর এভরিডে মশালা ফিউজন সানফ্রেশ ডেরি হোয়াইটনার সাইকেল পিওর আগরবত্তি আর নিহার জেসমিন বৰা খৰ ধৰকৈ কোনফালে কি কথা সময় নাই বুজিছে এটা নতুন পোহৰ দেখা পাইছো নতুন পোহৰ দিনতে পোহৰ দিয়া টৰ্চ কিনিছে নেকি নহয় হে কাকতিৰ ঘৰলৈ এগৰাকী সিদ্ধ পুৰুষ আহিছে সেৱা এটা কৰোঁ বুলি গৈ আছো সিদ্ধ পুৰুষ অহ বেজ বেজনো সিদ্ধ পুৰুষ হ'ব পাৰেনে বহুত পাবাৰ বোলে মানুহক ঠাইতে লৰচৰ নকৰাকৈ ৰখাই থ'ব পাৰে হয়নে পিছে আপুনি ইমান উৎসাহ জন্মাব নালাগে আমাৰ বিৰুদ্ধে কিবা কৰিবলৈ বেজক আনিছে আমি প্ৰতিবাদ কৰিব লাগিব হেৰি কেওঁ কাকতিৰ ঘৰত কিবা এটা হ'লেই আপুনি এইবোৰ ফৰ্মুলা কিয় উলিয়াই বাৰু হে আপোনাৰ কথাবোৰ শুনিলে অধিকাৰ সুৰক্ষা সমিতিৰ কথাবোৰ শুনা যেন লাগে চৰকাৰে কিবা এটা কৰিবলৈ ওলাব বাছ লগে লগে হাত ভৰি জোকাৰি ভাষণ এটা দি দিব মুঠ কথা প্ৰতিবাদ কৰিব লাগে অ' বৰা আপুনি টুলুঙা কৰি মোক সেৱ প্ৰতিপন্ন নকৰিব দেই মই অন্তত এক অশ্লীল দুই অসভ্য আৰু তিনি নম্বৰ অভদ্ৰ নহয় হ'ব হ'ব বুজিছো এতিয়া সেইবোৰ বাদ দিয়ক এইবোৰ কৰি এবাৰ থানালৈ গৈছিল এবাৰ চাকৰিও গৈছিল তাৰপিছতো এইবোৰ ধান্দা আপোনালোকে কথাবোৰ যিধৰণে চিন্তা কৰে সেইধৰণে মই চিন্তা নকৰোঁ সেইকাৰণে মই কেওঁ আৰু প্ৰতিবেশী হিচাপে যদি প্ৰতিবাদ নকৰোঁ তেনেহ'লে কিহৰ প্ৰতিবেশী হেৰি কাম বেয়া নাপাব মই আপোনাৰ এইবোৰ কামত সন্মতিও জনাব নোৱাৰিম আৰু সহযোগো কৰিব নোৱাৰিম মই এটা গভীৰ আশালৈ কাকতিৰ ঘৰলৈ গৈ আছো কিহৰ আশাহে মোৰ ভৱিষ্যত বংশধৰৰ আৰে মোক কোৱা নাই কিয় হে এইবোৰ কি বেল বহুত সাংঘাতিক সাংঘাতিক বেজ আছে আপোনাৰ পত্নীক এফালে আশীৰ্বাদ দিব আনফালে আপোনাৰ ঘৰত কেঁচুৱাই কেওঁ কেওঁকে কান্দিবলৈ লাগিব হয়নে কথা ক'বলৈ আহিছে হেৰি মোক কচু মূলা ফুলকবি বন্ধাকবি বুলি ভাবিছে নেকি বেজী মাৰি দিব লগে লগে ফৰফৰকৈ বাঢ়ি ইমানডাল হ'ব অকৰা বুলি ভাবিছে মোক চাওঁ মোৰ কথা একো গুৰুত্বই নিদিলে সামান্য এটা বেজৰ হাতত পৰাস্ত হ'লোঁ মই এই কলিতাই আৰু হাতীমাৰে কথাটো গম পাই নাই বেজটো এইটো ৰাস্তাইদিয়ে যাব চাওঁ কেনেকৈ পাৰ হয় শিলগুটি মাৰি মাথা ফালি দিম বাপে এনেকৈ আৰু নোৱাৰি দেই নদাই চোৰক এটা চোৰ সি এটা চোৰক আদৰিবলৈ মই এনেকৈ ৰৈ আছোঁ চে আৰু এটা কথা এই জাতীয় মানুহৰ মানে বাবা জাতীয় মানুহবোৰৰ ট্ৰেক ৰেকৰ্ড আৰু হিষ্ট্ৰী সদায় বেয়া হয় নাই নে নদাই চোৰক সেৱা কৰিবলৈ মোৰ মনে নকয় এই সেৱা কৰে যদি এওঁ কৰিব মই পানীকে ছটিয়াম আৰু এওঁ সেৱা কৰিবলৈ কৈছোঁ হয় এওঁৰ যিহে বডি এবাৰ সেৱা কৰিবলৈ মাটিত পৰিলে মাটিৰ পৰা উঠাওঁতে বিৰাট কষ্ট হ'ব কাকতি অহ কাকতি আহোঁতে পলম হ'ল নেকি নাই নে আহাই নাই নহয় মোনে আনিব গৈছেহে নাহিল যে কোন বৰাণী মানে বৰাণীৰহে প্ৰয়োজন হ'ব আপোনাৰ দ্বাৰা সম্ভৱ নহ'ব নহয় ৱাহ কিয় সম্ভৱ নহয় অসম্ভৱক সম্ভৱ কৰিবৰ কাৰণেতো বাবাৰ আশ্ৰয় লৈছোঁ হৰি বৰাদেউ প্ৰকৃতিৰ নিয়মক ওলট পালট কৰিব পৰা ক্ষমতা এতিয়াও বেজে আহৰণ কৰাই নাই মেডিকেলিহে চেষ্টা কৰিব লাগিব নহয় মানে সেই আপেল লাৰু চাৰু এইবিলাক কিবা কিবি দিয়েই নেকি ৰামায়ণ মহাভাৰতত দিয়াৰ দৰে ঘটনি খুৱাই দিম হ'ব পাৰে বৰ বেছি আইডিয়া নাই তথাপি বৰাণী অহাহেঁতেন ভাল পালোহেঁতেন মানে কি আৰু ময়ো সহায় কৰি দিব পাৰিলোহেঁতেন এ থকে আপুনিনো কিডাল সহায় কৰিলেহেঁতেন হে তেৰিকা বেজক ক'লোহেঁতেন বুজি নাপায় কিয়হে
go back, go back. Bez Baba, go back, go back, go back. Bez Baba, go back, go back, go back. Ama biuta khazon ta no soliba, no soliba, no soliba. Oi, ki je kotha hai? Ki je? Ami potibat kosso. এই বেজ বাবাক আমি এটা এভে নাদাও অহ আমি এই কলা পতাকা দেখুৱাই তেখেতক ঘূৰাই পঠাম এই ৰচোন ৰ নদা বেজে কি কৰিলে অ কি কৰা নাই এই হাতী মুৰা কাৰো মুখ ভাড়া ঘৰৰ পৰা খেদবাৰ কাৰণে ষড়যন্ত্ৰ কৰি বেজৰ আশ্ৰয় লৈছি আমি কি কথাটো বুজি পোৱা নাই এই তহঁতক কোনে ক'লে ৱা আমি জানো নহয় কেউটকাইদেউ আমাক সকলোখিনি কথা কৈছে আচ্ছা এই বুদ্ধিটো তেতিয়াহ'লে কেওঁতৰ এই হারামজাদা কোনোবা সংগঠনের নেতা হওয়াই উচিত এরাটো মুকু আহিবলে বাধা দিছিলে শুন আজি এটা ভাল কাম করব লৈছো এই গালি গালাজ মার ধর এইবিলাক করি পরিবেশ নষ্ট নকরো ভালে ভালে ইয়ার পৰা গাবা লাগা লাগালুগু নহলে মোক সহায় কর আমার এই গণতান্ত্রিক আন্দোলনক ভাবুকরে আমাক বন্ধ করবে নরে আমার কণ্ঠ রুদ্ধ করবে নরে Not I best go back. Kun, amar ghar tu bulle kunbai bandi thise. Boire ke dhone bhavise. He best tu aibo e ban khulli bol karne. Tohon to khedi bol karne noy. Potaka noma. Aru eta kotha noy baba. Ki? Tohon to khedi bol karne. Moi kunu bezor asroi lo bola lagye. Dui sor mari. গলতা মারি দুই লাত মারি ইয়ার পড়া দৌড়াই দিম পলাই তত নাপাবি তহঁতক খেদিবর কারণে নহয় বুঝি পালি নয় গতিকে এতিয়া গাবা লাগা লাগা লগু চাওক কাকতিদা আপনি আমাক আশ্বাস দিছি কারণে আমার এই প্রতিবাদ সাময়িকভাবে স্থগিত রাখছো ভবিষ্যতে যদি আপনি আমাক খেদার কারণে আরো ষড়যন্ত্র করে তেতিয়াহলে আমি বৃহত্তর গণতান্ত্রিক আন্দোলন জঙ্গি আন্দোলন করবলৈ বাধ্য হম বাধ্য হম চাওক পতাকাখন এই গণতান্ত্রিক শব্দটোর কিন্তু বহুতে সুবিধা লয় দেই কাকতি কিন্তু কামবোৰ সব অগণতান্ত্রিক কৰে মই মুন মুন কাকতি হেমন্ত কাকতি আর কমলা কাকতির একমাত্র লড়া এই এটো মোৰ মন্ত্র মোৰ মালিকর মালিক মানে পৃথিবীত এনেকুৱা ঘটনা নোহোৱা নহয় নহয় যে ভায়েকৰ বিয়া নোহোৱালৈকে ভনীয়েকৰ বিয়া নোহোৱাকৈ আছে তোৰ জানো বিয়া হোৱাৰ বয়স আছে সময় কাৰো বাবে ৰৈ নাথাকে মালিনী পাৰ হৈ যোৱা সময়খিনিৰ কাৰণে আহিবলগীয়া সময়খিনি কিয় নষ্ট কৰিব খুজিছে লগন উপভোগ কৰক অহা 31 অক্টোবৰৰ পৰা সোমবাৰৰ পৰা শনিবাৰলৈ দিনৰ 2:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত মোক কমলা শৌকাধৰৰ পুতেক বুলিও চিনি পায় আমাৰ মাৰ ইমান ডাঙৰ ডাঙৰ প্লেয়াৰৰ লগত চিনাকি এনেকে জনা হলে মই টিকেট কাটিবলৈ গৈ ইমান হাৰাশাস্তি নাখালোহেঁতেন নহয় মই নদাই ব্ৰিজক ফ্ৰী সোমোৱাই দিব পাৰিলোহেঁতেন এনেই মাহঁতে মোক মাৰ খুৱাই মাৰে মানে কি বিকট চিঞৰ এই যাব লাগে যাব লাগে 6টা বজাৰ আগতে সোমাব লাগিব নহয় নহয় জানো বলা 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 লেচ ফুটবল চাওক আপোনাৰ দেৰি হ'ব আপুনি বাছত উঠি গুচি যাওক লগৰবোৰে চাগে আপোনাক বিচাৰি ফুৰিছে নহয় মই অকলে অকলে ক'লৈ যামহে মই চিনি পালেহে যাম কি মানুহে আপুনি ফুটবল খেলিবলৈ আহিছে ক'লৈ যাব লাগিব তাকে নাজানে আপুনি সৰু সজাইলে যাব লাগিব মই একচুৱেলি নদাই বেজৰ কাৰণে ৰৈ আছো মোৰ যদি কাম নাথাকিলেহেঁতেন মই আপোনাক থৈ আহিলোহেঁতেন ঘৰত মানে তেওঁৰ কাৰণে চব ৰৈ আছে বেয়া নাপাব এইজন আব্ৰাহাম উফ অ' মই মুন মুন কাকতি হেমন্ত কাকতি আৰু কমলা কাকতিৰ একমাত্ৰ ল'ৰা এই এইটো মোৰ মন্ত্ৰ মোৰ মালিকৰ মালিক মানে আৰে আমাৰ ফুটবল টীমৰ মালিক আকৌ মালিক মানে ভগৱান দিয়াছো আৰু তেওঁৰ নাম লোৱা মানে ভগৱানৰ নাম লোৱা মোৰ কাৰণে একেই কথা মই নদাই বেজ মোৰ গাত ভূত লম্বিছে আইএছএলৰ ভূত মই নৰ্থ ইষ্ট দলৰ পৰম ভক্ত তাৰ মানে বেজালি বাদ দিলে নেকি হেৰা
বেজালি কেলেই বাদ দিম হা, কেলেই বাদ দিম। এতিয়া লিস্ট ফুটবল আর বেজালি একেলগেই চলিব। কেরি কাটিম, পাস দিম, গলু করি বোলা। মই বাৰু আপোনাক কেনেকৈ চিনি পাও কওকচোন। বেজৰ গাটো ফুটবলৰ জ্বৰ, এনেই মই পিটন খোৱা নাইতো। অকে, লেটছ গো, লেটছ ফুটবল। নহয় নহয়, লেটছ গো। আরে লেটছ ফুটবল মানে বোলা। অকে, লেটছ ফুটবল। এই জন আব্রাহাম, হে ৰাতিপুৱা হৈ উঠি খতি লুতালৈ পানীর বাবে লাইন পাতু হারি হারি কই হারি হারি কই বাথরুম যাও বলি টাওয়েল সাবুন লই তা তো দেখুন মানুষ আছে জুম বাঁধি রই কি যে ভাই দিকদারি কাম করবে সরকারি দেরি কই অফিস সুমাই খাও বছর গালি powered by hoktihali aru khusta khorirar babe ayurin nutrigrain co-powered by anmol butterback otirikto makhonere bharpur good night advance active plus agborhale super vesmol 33 case kala surakshit kale mere bal vesmol ne kiya kamal amul the taste of india bimal ahe ahe kihoror dom Vivelso, Kismis Belletello, Otul Otto, Hawkins Pressure Cooker, Dark Fantasy Choco Fills, Monogate Liver Capsule and Tony, CP Masala, Snapdeal, Notun Kheer Dairy Whitener, Polokotemi Holihoy, Rupa Softline, Folini, Narolac Suraksha, Choki or Nothing, Wildstone Coat, TBS XL 100, Idea 4G, My Artel App, Himalaya Moisturizing Aloe Vera Face Wash, Big Bazaar, TBS Apache RTR, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine.